চেডেন ফাৰ্ষ্ট অফ অল আই ৱেলকাম অল অফ ইউ টু মাই অনলাইন চেচন চ' টুডে ইন দিছ ক্লাছ উই আৰ গোৱিং টু ডিছকাছ এবাউট দ্য পাৰ্টনাৰশ্বিপ ডিড এণ্ড ইটছ কণ্টেণ্ট আমি আজি এই ভিডিঅ'টোত পাৰ্টনাৰশ্বিপ ডিড মানে অংশীদাৰী দলিল অংশীদাৰী দলিল আৰু তাৰ যিবিলাক বিষয়বস্তু মানে অংশীদাৰী দলিলখনত কোনবিলাক বিষয়বস্তু ৰেকৰ্ড কৰা থাকে কোনবিলাক বিষয়বস্তু ৰেকৰ্ড কৰা হয় আমি সেই বিষয়ে আলোচনা কৰিম চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' চ' ফাৰ্ষ্ট আমি পাৰ্টনাৰশ্বিপ ডিট ডিডলৈ যোৱাৰ আগতে আমি কি হয় ইণ্ডিয়ান পাৰ্টনাৰশ্বিপ এক্ট নাইণ্টিন থাৰ্টি টু আৰু পাৰ্টনাৰশ্বিপ ডিজৰ ডিডৰ মাজত আমি এটা কি হয় এটা কম্পেৰিজন আমি চাই লওঁ চ' আমি গম পাওঁ যিখন ইণ্ডিয়ান পাৰ্টনাৰশ্বিপ এক্ট নাইণ্টিন থাৰ্টি টু কি হয় যিবিলাক পাৰ্টনাৰশ্বিপ বিজনেছ ছেটআপ কৰা হয় ইণ্ডিয়ান পাৰ্টনাৰশ্বিপ এক্ট নাইণ্টিন থাৰ্টি টু আণ্ডাৰত কি হয় চেটআপ কৰিব লাগে গঠন কৰিব লাগে হয় নে নহয় ছ' ফাৰ্ষ্ট ইজ দ্য পাৰ্টনাৰশ্বিপ ডিট পাৰ্টনাৰশ্বিপ ডিট মানে মই অলৰেডি ক'লোঁ যে পাৰ্টনাৰশ্বিপ ডিট কি হয় যে যেতিয়া পাৰ্টনাৰশ্বিপ বিজনেছ এটা কি হয় চেটআপ কৰা হয় আৰু সেই চেটআপ কৰাৰ পিছতে কি হয় পা পাৰ্টনাৰ্ছবিলাকৰ মাজত অংশীদাৰসকলৰ মাজত কি হয় এটা এগ্ৰিমেণ্ট কৰা হয় এটা এগ্ৰিমেণ্ট কৰা হয় কিছুমান চুক্তি কৰা হয় আৰু সেই চুক্তিবিলাক যিখন ডকুমেণ্ট বা যোনখন যি যোনখন ডিটত ৰেকৰ্ড কৰা হ'ব বা লিপিবদ্ধ কৰা হ'ব সেইখনকে আমি পাৰ্টনাৰশ্বিপ ডিট বুলি আমি ক'ব পাৰোঁ বা আমি অসমীয়াত ক'ব পাৰোঁ অংশীদাৰী দলিল বুলি আমি ক'ব পাৰোঁ চ' এতিয়া চোৱা যে পাৰ্টনাৰশ্বিপ এক্ট নাইণ্টিন থাৰ্টি টু কি হয় যেতিয়া পাৰ্টনাৰশ্বিপ বিজনেছ এটা বা অংশীদাৰী প্ৰতিষ্ঠান এটা ছেটআপ কৰা হয় তেতিয়া কি হয় আমাৰ পাৰ্টনাৰশ্বিপ এক্ট ইণ্ডিয়ান পাৰ্টনাৰশ্বিপ এক্ট নাইণ্টিন থাৰ্টি টুৰ আণ্ডাৰতকৈ মানে এষ্টাব্লিছ কৰিব লাগিব গঠন কৰিব লাগিব হয় নহয় চ' এতিয়া কি হয় এতিয়া পাৰ্টনাৰশ্বিপ ডিট পাৰ্টনাৰশ্বিপ ডিটখন অংশীদাৰী যিবিলাক দলিল হয় সেইবিলাক মেইনলি কি হয় অংশীদাৰী প্ৰতিষ্ঠানটো কেনেকৈ চলোৱা হ'ব তাত কি কি ৰুলচ এণ্ড ৰেগুলেশ্যন ফ'ল' কৰা হ'ব চ' এইবিলাক চুক্তিৰ কথা মেনচন থাকে তাৰ লগতে তাৰ লগতে কি হয় যিবিলাক ফাৰ্মখনৰ জেনেৰেল যিবিলাক ইনফৰ্মেশ্যন যেনেকৈ ফাৰ্মখনৰ নাম পাৰ্টনাৰ্ছবিলাকৰ নাম চ' এইবিলাক মেনচন থাকে আৰু তাৰ লগতে কি হয় একাউণ্টছ একাউণ্টিং যিবিলাক এটা মানে একাউণ্টিং যিবিলাক ইনফৰ্মেশ্যন থাকে যেনেদৰে কোনে কেপ কিমান কেপিটেল কণ্ট্ৰিবিউট কৰিব প্ৰফিট চেৰিষ্টৰ কাৰ কিমান হ'ব চ' লোন প্ৰভাইড কৰিলে কিমান ইণ্টাৰেষ্ট পাব চ' এইবিলাক কি হয় পাৰ্টনাৰশ্বিপ ডিটত মেনচন থাকে ত' এটি কথাটো হ'ল যে যে যদি পাৰ্টনাৰশ্বিপ ফাৰ্ম এখনৰ ওচৰত কোনো ধৰণৰ তেনেকুৱা পাৰ্টনাৰশ্বিপ বা অংশীদাৰসকলৰ মাজত তেনেকুৱা ধৰণৰ যদি কোনো চুক্তি নাথাকে চ' আৰু ইভেন আমাৰ ইণ্ডিয়াত এই পাৰ্টনাৰশ্বিপ যিটো ডিট পাৰ্টনাৰশ্বিপ ডিট প্ৰস্তুত কৰাটো কম্পালচৰি নহয় আমাৰ ইণ্ডিয়াত যিবিলাকে পাৰ্টনাৰশ্বিপ বিজনেছ কৰি আছে যিবিলাক ফাৰ্ম প্ৰতিষ্ঠানে পাৰ্টনাৰশ্বিপ বিজনেছ কৰিছে ত' তেওঁলোকৰ কাৰণে এইটো কম্পালচৰি নহয় যে তেওঁলোকে পাৰ্টনাৰশ্বিপ ডিত কম্পালচৰিয়লি প্ৰিপেয়াৰ কৰিব লাগিব তেওঁলোকে কম্পালচৰিলি পাৰ্টনাৰশ্বিপ ডিত প্ৰিপেয়াৰ নকৰিলেও হ'ব কিন্তু আমি যদি কওঁ ফ্ৰান্স বা ইটালীৰ কথা কওঁ তাত কি হয় সেইবিলাক কাণ্ট্ৰি সেইবিলাক কাণ্ট্ৰিত কি হয় এটা পাৰ্টনাৰশ্বিপ বিজনেছ কৰিবলৈ হ'লে তাত পাৰ্টনাৰশ্বিপ ডিটখন প্ৰিপেয়াৰ কৰাটো কম্পালচৰী সেই কাণ্ট্ৰিবিলাকত কম্পালচাৰেলি পাৰ্টনাৰশ্বিপ ডিত প্ৰিপেয়াৰ কৰিব লাগিব আৰু পাৰ্টনাৰশ্বিপ ডিডত যিবিলাক চুক্তি বা যিবিলাক এগ্ৰিমেণ্ট কৰা হৈছে সেইমতে বিজনেছটো কি হয় চলোৱা হ'ব চলাই মেনেজ কৰা হ'ব কিন্তু আমি যদি কওঁ আমাৰ ইণ্ডিয়াত কি হয় কিছুমান বিজনেছে পাৰ্টনাৰশ্বিপ এক্টৰ যিবিলাক নাইণ্টিন থাৰ্টি টু যিখিনি ৰুলচ এণ্ড ৰেগুলেশ্যন মেনচন কৰা আছে সেই ৰুলচখিনি ফ'ল' কৰিওনে পাৰ্টনাৰশ্বিপ বিজনেছ চলাব পাৰে নতুবা তেওঁলোকে নিজাববীয়াকৈ পাৰ্টনাৰশ্বিপ ফাৰ্মবিলাকে নিজাববীয়াকৈ কিছুমান এগ্ৰিমেণ্ট বা ৰুলচ এণ্ড ৰেগুলেশ্যন প্ৰস্তুত কৰিব পাৰে যিখিনি নেকি সেই ৰুলচ এণ্ড ৰেগুলেশ্যনখিনি মেনচন ক'ত মেনচন থাকিব সেইখিনি পাৰ্টনাৰশ্বিপ ডিটত মেনচন থাকিব চ' আমি এট লাষ্ট আমি এটা কথাই ক'ব পাৰোঁ যে যিবিলাক অৰ্গেনাইজেচনে পাৰ্টনাৰশ্বিপ ডিট প্ৰস্তুত কৰে সেইবিলাক অৰ্গেনাইজেশ্যনে পাৰ্টনাৰশ্বিপ ডিডৰ ৰুলচ এণ্ড ৰেগুলেশ্যনসমূহে বিজনেছটো চলাই থাকিব ৰানিং কৰি থাকিব আৰু যদি পাৰ্টনাৰশ্বিপ ফাৰ্মবিলাকে যদি আমাৰ ইণ্ডিয়াত কি হয় পাৰ্টনাৰশ্বিপ ডিত যদি প্ৰস্তুত নকৰে তেতিয়াহ'লে তেওঁলোকে কি কৰিব লাগিব আমাৰ ইণ্ডিয়ান পাৰ্টনাৰশ্বিপ এক্ট নাইণ্টিন থাৰ্টি টুৰ আণ্ডাৰ যিখিনি প্ৰভিজনছ বা যিখিনি ৰুলচ এণ্ড ৰেগুলেশ্যনছ বিজনেছ এটা মেনেজ কৰিবলৈ যিখিনি ৰুলচ এণ্ড ৰেগুলেশ্যনছ মেনচন কৰা আছে নীতি নিয়ম মেনচন কৰা আছে সেইমতে বিজনেছটো চলাব লাগিব ছ' এইটোৱে আমি কম্পেৰি ইয়াত কম্পেৰিজনটো আমি আমি ক'ব পাৰোঁ যে ইণ্ডিয়ান পাৰ্টনাৰশ্বিপ এক্ট আৰু পাৰ্টনাৰশ্বিপ ডিট চ' আমি এতিয়া ইয়াৰ পিছত আমি কি হয় পাৰ্টনাৰশ্বিপ ডিটত আমি ডিটেইলছকৈ আমি ডিছকাছ কৰিম ছ' পাৰ্টনাৰশ্বিপ ডিট চ' আমি অলৰেডি পঢ়ি আহিছোঁ যে কি হয় এটা পাৰ্টনাৰশ্বিপ বিজনেছ হ'বলৈ হ'লে সেই পাৰ্টনাৰ্ছবিলাকৰ মাজত কি থাকিব লাগিব এটা এগ্ৰিমেণ্ট থাকিব লাগিব হয় নহয় যে তেওঁলোকে কোনে কিমান কেপিটেল কণ্ট্ৰিবিউট কৰিব কাৰ প্ৰফিট শ্বেয়াৰিং ৰেচিপি কিমান হ'ব যদি পাৰ্টনাৰ্ছবিলাকে যদি বিজনেছলৈ কেপিটেল কণ্ট্ৰিবিউট কৰে তাৰ ওপৰত ইণ্টাৰেষ্ট পাবনে নাপায় হয় নে নহয় চ' এইবিলাক কিছুমান এগ্ৰিমেণ্ট হয় চ' এই এগ্ৰিমেণ্টবিলাক বা এই চুক্তিবিলাক যিখন ডকুমেণ্টত ৰেকৰ্ড কৰা হ'ব যিখন ডকুমেণ্ট তাত লিখি ৰখা হ'ব সেইখনকে আমি কি হয় পাৰ্টনাৰশ্বিপ ডিত বা অংশীদাৰী দলিল বুলি আমি ক'ব পাৰোঁ এতিয়া পাৰ্টনাৰশ্বিপ মানে আমি অলৰেডি পঢ়ি আছোঁ যিবিলাক এগ্ৰিমেণ্ট আৰু ডিট মানে হৈছে যিখন ডকুমেণ্ট য'ত এগ্ৰিমেণ্টবিলাক ৰেকৰ্ড কৰা হয় বা লিখি ৰখা হয় সেইখনকে আমি পাৰ্টনাৰশ্বিপ ডিট বা অংশীদাৰী দলিল বুলি আমি ক'ব পাৰোঁ ছ' আমি চাই লওঁ পাৰ্টনাৰশ্বিপ ডিট কি হয় আৰু এটা কথা যে কি হয় পাৰ্ট এগ্ৰীমেণ্টটো আমাক কেলৈ ইম্পৰ্টেণ্ট হয় পাৰ্টনাৰশ্বিপ ডিট প্ৰিপেয়াৰ কৰাটো আমাক কেলৈ ইম্পৰ্টেণ্ট হয় কি হয় পাৰ্টনাৰ্ছবিলাকৰ মাজত বা অংশীদাৰসকলৰ মাজত যাতে ইন ফিউচাৰ কোনো ধৰণৰ কনফ্লিক্ট বা কোনো ধৰণৰ ডিছ্পিউট বা কোনো ধৰণৰ বিবাদ নহয় তাৰ কাৰণে কি হয় যিখিনি বিজনেছটো কেনেকৈ চলোৱা হ'ব পাৰ্টনাৰ্ছবিলাকৰ কি কি অধিকাৰ থাকিব পাৰ্টনাৰ্ছবিলাকৰ কি কি ডিউটি হ'ব হয় নহয় পাৰ্টনাৰ্ছবিলাকৰ এই যি এই যিটো পাৰ্টনাৰশ্বিপ ডিট তাতে মেনশ্যন কৰা থাকে যে পাৰ্টনাৰ্ছবিলাকৰ মাজত কি কি চুক্তি হ'ব কোনে কিমান প্ৰফিট শ্বেয়িং ৰেচিঅ' পাব কোনে কিমান কেপিটেল কণ্ট্ৰিবিউট কৰিব লাগিব এই বিষয়ে এই পাৰ্টনাৰশ্বিপ ডেটত মেনচন থাকে যাতে ইন ফিউচাৰ কি হয় পাৰ্টনাৰ্ছবিলাকৰ মাজত যদি কনফ্লিক্ট হয় বিবাদ হয় তেতিয়া এই পাৰ্টনাৰশ্বিপ ডেটখনে সেই বিবাদবিলাক বা কনফ্লিক্টবিলাক ছ'লভ কৰিবলৈ হেল্প কৰে চ' সেইটো কাৰণে কি হয় এখন পাৰ্টনাৰশ্বিপ ফাৰ্মত পাৰ্টনাৰশ্বিপ ডিট থকাটো অতি অতিশয়ে ইম্পৰ্টেণ্ট হয় আৱশ্যক চ' আমি ফাৰ্ষ্ট চাই লওঁ যে পাৰ্টনাৰশ্বিপ ডিট কি হয় ইয়াত কৈছে যে এই পাৰ্টনাৰশ্বিপ ডিট ইজ এ ৰিটাৰ্ণ এগ্ৰীমেণ্ট এমং দ্য পাৰ্টনাৰ্ছ প্ৰভাইডিং ফৰ ৰুলচ এণ্ড ৰেগুলেশ্যনছ চ' বেচিকেলি পাৰ্টনাৰশ্বিপ ডিটখন কি হয় এখন ৰিটাৰ্ণ এগ্ৰীমেণ্ট হয় এমং দ্য পাৰ্টনাৰ্ছ পাৰ্টনাৰ্ছবিলাকৰ মাজত কি হয় এটা ৰিটাৰ্ণ এগ্ৰীমেণ্ট হয় কিছুমান লিখিত চুক্তি হয় আৰু এই চুক্তিবিলাক কি হয় এই পাৰ্টনাৰশ্বিপ ডিটখনত ৰেকৰ্ড কৰি থকা হয় আৰু এই চুক্তিবিলাক বেচিকেলি কি হয় এই চুক্তিবিলাক বেচিকেলি পাৰ্টনাৰশ্বিপ ফাৰ্মখন কেনেকৈ চলোৱা হ'ব তাৰ কি কি ৰুলচ হ'ব ৰেগুলেশ্যন হ'ব কেনেকৈ ৰেগুলেট কৰা হ'ব পাৰ্টনাৰশ্বিপ ফাৰ্মখন এই বিষয়ে এগ্ৰিমেণ্টবিলাক কৰা হয় এই পাৰ্টনাৰশ্বিপ ডেটখনত বুজি পাইছেনে যিবিলাক ৰুলচ এণ্ড ৰেগুলেশ্যন হ'ব বিজনেছটা মেনেজ কৰিবলৈ যিখিনি ৰুলচ এণ্ড ৰেগুলেশ্যন আমাৰ দৰকাৰ হয় সেইখিনিকে আমাৰ পাৰ্টনাৰশ্বিপ ডেটত মেনচন কৰা থাকে চ' ইট ইজ চাইন বাই অল দ্য পাৰ্টনাৰ্ছ আৰু কি হয় এই পাৰ্টনাৰশ্বিপ ডেটখন প্ৰস্তুত কৰাৰ পিছত সকলো পাৰ্টনাৰে তাতকৈ ছাইন কৰিব লাগিব এগ্ৰী কৰি পিনে ছাইন কৰিব লাগিব এণ্ড ইট ইজ প্ৰিপেয়াৰ্ড ইন ডকুমেণ্টেড ফৰ্ম হুইচ প্ৰিভেন্চ দ্য পচিবল ডিছপিউট এণ্ড কনফ্লিকছ এমং দ্য পাৰ্টনাৰ্ছ এট এ ফিউচাৰ ডেট চ' মইতো অলৰেডি কৈছোঁ যে কি হয় পাৰ্টনাৰশ্বিপ ডেটখন এখন ডকুমেণ্ট ফৰ্মত কি হয় প্ৰিপেয়াৰ কৰা হয় মই নেক্সট মই দেখাম কেনেকুৱা হয় পাৰ্টনাৰশ্বিপ ফৰ্মেটটো কি হয় পাৰ্টনাৰশ্বিপ ডিট ডেটৰ চ' মই নেক্সট দেখাম চ' কি হয় যাতে ফিউচাৰ যিবিলাক কনফ্লিক্ট যে পাৰ্টনাৰ্ছবিলাকৰ মাজত যদি বিবাদ যাতে নহওক সেইকাৰণেই এই পাৰ্টনাৰশ্বিপ ডিটখন কি হয় প্ৰিপেয়াৰ কৰা হয় আৰু বেচিকেলি কি হয় কোনটো ফৰ্মত প্ৰিপেয়াৰ কৰা হয় ডকুমেণ্টেড ফৰ্মত প্ৰিপেয়াৰ কৰা হয় চ' তোমালোকে বুজি পালানে চ' আমি কি ক'ব পাৰোঁ পাৰ্টনাৰশ্বিপ ডিট মানে চ' পাৰ্টনাৰশ্বিপ ডিট হৈছে বা অংশীদাৰী দলিত হৈছে এখন এনেকুৱা এটা ডকুমেণ্ট য'ত নেকি পাৰ্টনাৰ্ছবিলাকৰ মাজত হোৱা চুক্তিবিলাক লিপিবদ্ধ কৰা হয় লিখি ৰখা হয় সেইখনেই হৈছে পাৰ্টনাৰশ্বিপ ডিট চ' নেক্সট আমি যাওঁ কণ্টেণ্ট অফ পাৰ্টনাৰশ্বিপ ডিট এই ছাইডত দেখিছানে এইখনে হৈছে পাৰ্টনাৰশ্বিপ ডিট ইয়াত লিখা হৈছে ডিট অফ পাৰ্টনাৰশ্বিপ চ' কি হয় পাৰ্টনাৰ্ছবিলাকে যিহেতু এটা এগ্ৰীমেণ্ট হয় সেইকাৰণে এই এগ্ৰিমেণ্টবিলাক কি হয় এখন এগ্ৰীমেণ্ট এই পেপাৰত মানে ষ্টেম্প পেপাৰত এগ্ৰীমেণ্ট কৰিব লাগিব ষ্টেম্প পেপাৰত এগ্ৰীমেণ্ট কৰিব লাগিব আৰু ছ' ইয়াত ফাৰ্ষ্ট কৈছে যে কণ্টেন্টছ অফ পাৰ্টনাৰশ্বিপ ডিট পাৰ্টনাৰশ্বিপ ডিটখনত কোনবিলাক বিষয়বস্তু লিপিবদ্ধ কৰা হয় কোনবিলাক বিষয়বস্তু লিখি ৰখা হয় সেই কণ্টেণ্টবিলাক চ' ফাৰ্ষ্ট কি কৈছে দে আৰ মেইনলি টু কজ ইজ ইন দ্য পাৰ্টনাৰশ্বিপ ডিট পাৰ্টনাৰশ্বিপ ডিটখনত আমি মেইনলি দুটা কজত ক্লজত আমি কি হয় ডিভাইড কৰিব পাৰোঁ এটাক কোৱা হয় জেনেৰেল ক্ল'জ আৰু এটাক কোৱা হয় একাউণ্ট ক্লজ বা ইনফৰ্মেশ্যন ৰিগাৰ্ডিং দ্য একাউণ্ট কে চ' কি হয় জেনেৰেল ক্ল'জ আমি জেনেৰেল ক্ল'জটো চাই লওঁ এইটোৱে ফৰ্মেট হৈছে পাৰ্টনাৰশ্বিপ ডিডৰ ফৰ্মেট এইটোৱেই যিবিলাক আমি ষ্টেম্প পেপাৰ আমি কিনিবলৈ পাওঁ চ' তাতে কি হয় এগ্ৰিমেণ্টটো কৰা হয় এইখন ষ্টেম্প পেপাৰ হয় ইয়াত চোৱা পাৰ্টনাৰশ্বিপ ডিড অফ পাৰ্টনাৰশ্বিপ বুলি কৈছে মানে পাৰ্টনাৰশ্বিপ ডিডৰ কথাই কৈছে ফাৰ্ষ্ট জেনেৰেল ক্ল'জৰ কথা আমি চাই লওঁ নেক্সট হয় জেনেৰেল ক্ল'জ জেনেৰেল ক্লজ মানে যিবিলাক আমি জেনেৰেল ইনফৰমেশ্যনবিলাক কমন ইনফৰ্মচনবিলাক ইনক্লুড কৰা হয় জেনেৰেল ক্ল'জটোত চ' আমি পাৰ্টনাৰশ্বিপ ডিটখন আমি গম পালোঁ যিখন দলিল হয় যিখনত কি হয় তাৰ ইণ্টাৰনেল ৰুলচ এণ্ড ৰেগুলেশ্যনছবিলাক লিখি ৰখা হয় পাৰ্টনাৰ্ছবিলাকৰ মাজত হোৱা এগ্ৰিমেণ্টবিলাক লিখি ৰখা হয় চুক্তিবিলাক লিখি লিখি ৰখা হয় লিপিবদ্ধ কৰা হয় চ' এতিয়া আমি পাৰ্টনাৰ পাৰ্টনাৰশ্বিপ বিটখন আমি দুটা ভাগত আমি ৰেকৰ্ড কৰিব পাৰোঁ এটা কোৱা হয় জেনেৰেল ক্লজ যিখিনি জেনেৰেল ক্লজত কি হয় মেইনলি যিবিলাক জেনেৰেল ইনফৰ্মেশ্যন জেনেৰেল ইনফৰ্মেশ্যন অফ দ্য ফাৰ্ম ফাৰ্মখনত যিবিলাক জেনেৰেল ইনফৰ্মেশ্যন বা পাৰ্টনাৰ্ছবিলাকৰ যিবিলাক জেনেৰেল ইনফৰ্মেশ্যন সেইবিলাক জেনেৰেল ক্ল'জত ৰেকৰ্ড কৰা হয় চ' আমি ফাৰ্ষ্ট জেনেৰেল ক্লজৰ কণ্টেণ্টবিলাক চাই লওঁ ফাৰ্ষ্ট কৈছে নেম এণ্ড এড্ৰেছ অফ দ্য পাৰ্টনাৰ্ছ নেম এণ্ড এড্ৰেছ অফ দ্য পাৰ্টনাৰ্ছ ফাৰ্ষ্ট কি কৈছে পাৰ্টনাৰ্ছবিলাকৰ নাম আৰু তেওঁলোকৰ সেই এড্ৰেছবিলাক মেনশ্যন কৰা থাকে জেনেৰেল ক্লজত ছ' ফাৰ্ষ্ট ইয়াত চোৱা ফাৰ্ষ্ট এইবিলাক লিখিছানে ফাৰ্ষ্ট এইবিলাক ইয়াত নাম লিখা আছে জেনেৰেল ক্লজত সেই পাৰ্টনাৰ্ছবিলাকৰ নাম আৰু তেওঁলোকৰ এড্ৰেছো দিয়া থাকে চ' এইটো হৈছে জেনেৰেল কলজৰ ফাৰ্ষ্ট যিটো কণ্টেণ্ট যে নেমছ এণ্ড এড্ৰেছ অফ দ্য পাৰ্টনাৰ্ছ পাৰ্টনাৰ্ছবিলাকৰ নাম তাৰ লগতে কি হয় পাৰ্টনাৰ্ছবিলাকৰ এড্ৰেছো ইয়াত দিব লাগিব এই পাৰ্টনাৰশ্বিপ ডিটখনত নেক্সট কৈছে নেম অফ দ্য ফাৰ্ম ফাৰ্মখনৰ নেমো দিয়া আছে ইয়াত মেছেজ জে এণ্ড কে কোম্পেনী বুলি দিয়া আছে চ' এইটো পাৰ্টনাৰশ্বিপ ফাৰ্মখনৰ নাম হয় নেক্সট কৈছে নেচাৰ অফ দ্য বিজনেছ বিজনেছ পাৰ্টনাৰশ্বিপ ফাৰ্মখনে যিটো বিজনেছ কৰি বিচাৰিছে যে সেই বিজনেছৰ নেচাৰটো প্ৰকৃতিটো কেনেকুৱা হ'ব বা নেচাৰটো কেনেকুৱা হ'ব ইয়াত কৈছে এই পাৰ্টনাৰশ্বিপ যিখন কৈছে যে তেওঁ সেই পাৰ্টনাৰশ্বিপ বিজনেছটোৱে কি কৰিব টেক্সটাইল টেক্সটাইলৰ লগত ডিল কৰিব টেক্সটাইল টেক্সটাইলৰ লগত ডিল কৰিব চ' আমি ক'ব পাৰোঁ যে মেনুফেক্সাৰিং অফ টেক্সটাইল চ' আমি ক'ব পাৰোঁ যে এই পাৰ্টনাৰশ্বিপ বিজনেছটো নেচাৰ কি হ'ব তেওঁলোকে এটা মেনুফেক্সাৰিং নেচাৰ বাটে টেক্সটাইল মেনুফেকচাৰৰ লগত ডিল কৰিব সেইটো হৈছে নেচাৰ বিজনেছটো নেচাৰ হয় নেট কৈছে ডেট অফ কমেন্সমেণ্ট অফ দ্য বিজনেছ কেতিয়াৰ পৰা বিজনেছটো ষ্টাৰ্ট হ'ব ইয়াততো ক্লিয়াৰলি মেনচন কৰা আছে উইথ ইফেক্ট ফ্ৰম ফাৰ্ষ্ট ডে' অফ এপ্ৰিল টু থাউজেণ্ড থাৰ্টিন চ' এই পাৰ্টনাৰশ্বিপ বিলখন এখন এক্সাম্পল হয় মই বেলেগ পাৰ এখন তোমাৰ জে এন মেচেজ জে এন কে কোম্পানী এটা এখন চেম্পুল হয় মই এখন ত' ইয়াত মই ইনক্লুড কৰিছোঁ চ' ডেট অফ কমেঞ্চমেন অফ দ্য বিজনেছ বিজনেছটো কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিব মানে কমেঞ্চমেণ্ট মানে ষ্টাৰ্ট কৰা চ' সেই ডেটটো মেনশ্যন কৰিব লাগিব পাৰ্টনাৰশ্বিপ ডেটখনত নেক্সট দ্য ডিউৰেশ্যন অ'ৰ দ্য পিৰিয়ড অফ দ্য ফাৰ্ম সেই ফাৰ্মখন যিখন পাৰ্টনাৰশ্বিপ ফাৰ্ম আমি ষ্টাব্লিছ কৰিম সেই ফাৰ্মখন কিমান পিৰিয়ডৰ কাৰণে কিমান ডিউ ডিউৰেশ্যন কিমান হ'ব কিমান দিনৰ কাৰণে চলিব গম পাইছানে চ' সেইবিলাকৰ বিষয়েও মেনশ্যন কৰিব লাগে কি হয় আমি লেটাৰ আমি পিছত পঢ়ি গ'লে আমি পাম যে পাৰ্টনাৰশ্বিপ ফাৰ্ম কিছুমান কি হয় এটা ফিক্স পিৰিয়ডৰৰ কাৰণেও ছাপ'জ যিবা ওৱান ইয়েৰ ওৱান ইয়েৰ কাৰণেও পাৰ্টনাৰশ্বিপ ফাৰ্ম কিছুমান ছেটআপ হ'ব পাৰে ছ' ওৱান ইয়েৰ ওৱান ইয়েৰ এক্সপায়াৰ হোৱাৰ পিছত সেই পাৰ্টনাৰশ্বিপ ফাৰ্মখন তেনেকুৱা ক্ষেত্ৰত কি হ'ব সেই পাৰ্টনাৰশ্বিপ ফাৰ্ম ওৱান ইয়ৰ পিছত এখন ডিজল্ট হৈ যাব বন্ধ হৈ যাব চ' সেইকাৰণে পাৰ্টনাৰশ্বিপ ডিটত পাৰ্টনাৰশ্বিপ বিজনেছটো কিমান দিনৰ কাৰণে ডিউৰেচনটো আমি মেনচন কৰিব লাগিব চ' এইকেইটা মেইনলি এই পাঁচটা কণ্টেণ্ট কি হয় জেনেৰেল ক্ল'জৰ আণ্ডাৰত আহে যিখিনি জেনেৰেল ইনফৰমেশ্যন বিজনেছটো ইনফৰ্মেশ্যন বুলি আমি ক'ব পাৰোঁ বিজনেছ আৰু ইয়াৰ পাৰ্টনাৰবিলাকৰ যিবিলাক জেনেৰেল ইনফৰ্মেশ্যনবিলাক জেনেল ক্ল'জত থাকে নেক্সটটো আমি ক'ব পাৰোঁ একাউণ্ট ক্ল'জ একাউণ্ট ক্ল'জত মেইনলি যিবিলাক একাউণ্টিং ৰিলেটেড যিবিলাক ইনফৰ্মেশ্যন বা একাউণ্টিং ৰিলেটেড যিবিলাক এগ্ৰিমেণ্ট হ'ব সেইবিলাক একাউণ্ট ক্ল'জত শ্ব' কৰা হয় একাউণ্ট ক্ল'জটো আমি শ্ব' কৰিম ফাৰ্ষ্ট আমি চাই লওঁ ফাৰ্ষ্ট কণ্টেণ্টটো কৈছে দ্য এমাউণ্ট টু বি কণ্ট্ৰিবিউটেড এজ কেপিটেল বাই ইটছ পাৰ্টনাৰ চ' একাউণ্ট ক্লজত ফাৰ্ষ্টটো কি হ'ব যে কোনজন পাৰ্টনাৰে কিমান কেপিটেল কণ্ট্ৰিবিউট কৰিব ফাৰ্মখনলৈ সেইটো আমি ক্লিয়াৰলি মেনচন কৰিব লাগিব ছাপ'জ ধৰি লওক ফৰ এক্সাম্পল এ বি চি তিনিজন পাৰ্টনাৰ আছিলে ছাপ'জ আমি ধৰি ল'লোঁ যে এ বি চিয়ে গৈ ইকুৱেলি কেপিটেল কণ্ট্ৰিবিউট কৰিব ধৰি লওক ফৰ এক্সাম্পল ওৱান লাখ গোটেইকেইজনে ইকুৱেলি কেপিটেল কণ্ট্ৰিবিউট কৰিব আৰু কেপিটেল এমাউণ্ট হ'ব ওৱান লাখ চ' এ ওৱান লাক্স কণ্ট্ৰিবিউট কৰিব বি এ ওৱান লাখ কণ্ট্ৰিবিউট কৰিব আৰু এগেইন চি এ ওৱান লাখ কণ্ট্ৰিবিউট কৰিব ফাৰ্মখনলৈ হ'ল নেক্সট কণ্টেণ্টটো কৈছে হোৱেডাৰ দ্য কেপিটেল আৰ টু বি ফিক্সড অৰ ফ্লাকচুৱেটিং যে যিবিলাক পাৰ্টনাৰে যে কেপিটেল কণ্ট্ৰিবিউট কৰিব সেই কেপিটেলবিলাক ফিক্সড হ'বনে ফ্লাকচুৱেটিং হ'ব মানে ফিক্স কেপিটেল মানে কেতিয়া কোৱা হয় যেতিয়া পাৰ্টনাৰ্ছ পাৰ্টনাৰ্ছবিলাকে যিটো কেপিটেল কণ্ট্ৰিবিউট কৰে ফাৰ্মখনলৈ এবাৰেই কেপিটেল কণ্ট্ৰিবিউট কৰে চ' সেইটোক আমি ফিক্স কেপিটেল বুলি ক'ব পাৰোঁ যদি ফৰ একজাম্পল ফ্লাকচুৱেটিং কেপিটেল কেতিয়া কোৱা হ'ব যেতিয়া পাৰ্টনাৰে ছাপ'জ ফাৰ্ষ্ট টাইম এবাৰ কেপিটেল কণ্ট্ৰিবিউট কৰিলে এগেইন কি হয় পাৰ্টনাৰশ্বিপ ফাৰ্ম পাৰ্টনাৰ্ছবিলাক এগেইন আকৌ ফাৰ্ডাৰ কেপিটেল ইণ্ট্ৰডিউছ কৰিলে কেপি বিজনেছত চ' এইটোক আমি ফ্লাকচুৱেটিং কেপিটেল বুলি আমি ক'ব পাৰোঁ চ' ফিক্স যদি পাৰ্টনাৰ্ছৰ কেপিটেলবিলাক যদি ফিক্স হয় তেতিয়া কি হয় পাৰ্টনাৰ্ছৰ কাৰণে আমি ছেপাৰেট এখন কাৰেণ্ট একাউণ্ট প্ৰিপেয়াৰ কৰি লওঁ ইটছ পাৰ্টনাৰৰ কাৰণে আমি ছেপাৰেটলি এখন কাৰেণ্ট একাউণ্ট প্ৰিপেয়াৰ কৰিব লাগিব যদি ফ্লাকচুৱেটিং হয় তেতিয়া আমি চেপাৰেটলি একাউণ্টছ প্ৰিপেয়াৰ কৰিব প্ৰয়োজন নাই কিন্তু যদি পাৰ্টনাৰ্ছৰ কেপিটেলবিলাক যদি ফিক্স হয় চ' সেইটো কাৰণে আমি এখন ছেপাৰেট একাউণ্টছ প্ৰিপেয়াৰ কৰিব লাগিব যিটো আমি নেক্সট ক্লাছত ডিছকাছ কৰিম যেতিয়া আমি ফিক্স কেপিটেল আৰু ফ্লাকচুৱেটিং কেপিটেলৰ কথা ডিছকাছ কৰিম চ' এইটোৱেই বুজি থোৱা যে পাৰ্টনাৰ্ছবিলাকে যিবিলাক কেপিটেল কণ্ট্ৰিবিউট কৰিব সেইবিলাক ফিক্স কেপিটেল হ'বনে ফ্লাকচুৱেটিং কেপিটেল হ'ব সেই বিষয়ে পাৰ্টনাৰশ্বিপ ডিটখনত মেনচন কৰা হ'ব লাগিব কৰিব লাগিব নেক্সট কুৱেশ্যন দ্য ৰেচিঅ' অফ ডিভিজন অফ প্ৰফিট এণ্ড লচেছ ইনক্লুডিং দ্য কেপিটেল প্ৰফিটছ এণ্ড লচেছ চ' এতিয়া পাৰ্টনাৰ্ছবিলাকৰ মাজত ফাৰ্মখনে যিটো প্ৰফিট আৰ্ণ কৰিব সেই প্ৰফিটটো পাৰ্টনাৰ্ছবিলাকৰ মাজত কেনেদৰে ডিষ্ট্ৰিবিউট কৰা হ'ব কোনকেইটা ৰেচিঅ'ত কোনে কিমান ৰেচিঅ'ত কি হয় পাৰ্টনাৰশ্বিপ ফাৰ্মখনৰ প্ৰফিট পাব সেই বিষয়েও ক্লিয়াৰলি মেনচন কৰিব লাগিব ছ' পাৰ্টনাৰশ্বিপ ডিটত ছাপ'জ ফৰ এক্সাম্পল আমি ধৰি ললোঁ এ বি চি তিনিজন পাৰ্টনাৰ আছে আৰু ফাৰ্মখনৰ যিটো প্ৰফিট হ'ব সেই প্ৰফিটটো ইয়াত ফৰ এক্সাম্পল দিয়া আছে থ্ৰী ইজ টু টু ইজ টু ওৱান চ' ফাৰ্মখনৰ যিটো ট'টেল প্ৰফিট হ'ব সেই ট'টেল প্ৰফিটটো থ্ৰী ইজ টু টু ইজ টু ওৱান ৰেচিঅ'ত আমি কি হয় এ বি চিৰ মাজত কিয় ডিষ্ট্ৰিবিউট কৰি দিম ছ' মেইন কথাটো হ'ল যে ফাৰ্মখনৰ যিটো প্ৰফিট হ'ব সেই প্ৰফিটটো আমি পাৰ্টনাৰ্ছবিলাকৰ মাজত কোনকেইটা ৰেচিঅ'ত ডিষ্ট্ৰিবিউট কৰিম কোনে কিমান শ্বেয়াৰ পাব প্ৰফিটৰ যদি ছাপ'জ ফৰ এক্সাম্পল যদি বোলে আমাৰ ট'টেল প্ৰফিট ফৰ এক্সাম্পল আমি ধৰি লৈছোঁ যে হা যদি ফাৰ্মখনৰ প্ৰফিট হ'ল হাণ্ড্ৰেড ৰুপিচ আৰু তেতিয়া এ বি চিৰ মাজত কেনেকৈ ডিষ্ট্ৰিবিউট কৰা হ'ব ছাপ'জ আমি ফৰ একজাম্পল ধৰি ললোঁ যদি হাণ্ড্ৰেড ৰুপিচ হয় এ পাব চাপ'জ ধৰি লওঁ ফৰ্টি ফ'ৰ্টি ৰুপিচ বি এ পাব টুৱেণ্টি ৰুপিচ আৰু নেক্সট জি টো হ'ব ফৰ্টি ৰুপিজটো চি এ পাব চ' তেনেকৈও আমি ডিষ্ট্ৰিবিউট কৰিব পাৰোঁ ছ' সেইকাৰণে প্ৰফিটটো কেনেকৈ ডিষ্ট্ৰিবিউট কৰা হ'ব সকলোৱে ইকুৱেলী পাবনে নে তাৰ ৰেচিঅ'টো ডিফাৰেণ্ট ডিফাৰেণ্ট হয় যে ইটছ প্ৰত্যেক পাৰ্টনাৰৰ কাৰণে ডিফাৰেণ্ট ডিফাৰেণ্ট হ'ব চ' সেইটো আমি ইয়াত ক্লিয়াৰলি মেনচন কৰিব লাগিব নেক্সট কুৱেশ্যন ৱেডাৰ দ্য ইণ্টাৰেষ্ট অন কেপিটেল উড বি চাৰ্ছ অ'ৰ নট ইফ চাৰ্ছ এট হোৱাট ৰেট এতিয়া আমি আগতেও ডিচকাছ কৰি আহিছোঁ যে পাৰ্টনাৰ্ছবিলাকে যিটো কেপিটেল কণ্ট্ৰিবিউট কৰিব বিজনেছলৈ সেই কেপিটেলৰ ওপৰত পাৰ্টনাৰ্ছবিলাকক ইণ্টাৰেষ্ট দিয়া হ'ব নহয় সেইটো পাৰ্টনাৰশ্বিপ ডিউটত ক্লিয়াৰলি মেনশ্যন কৰিব লাগিব পাৰ্টনাৰ্ছবিলাকক পাৰ্টনাৰ্ছবিলাকে যিটো কেপিটেল কণ্ট্ৰিবিউট কৰিব তাৰ ওপৰত ইণ্টাৰেষ্ট দিয়া হ'বনে নহয় যদি ইণ্টাৰেষ্ট দিয়া হয় যদি মানে কেপিটেলৰ ওপৰত যদি ইণ্টাৰেষ্ট দিয়া হয় তেতিয়া কিমান ৰেটত কিমান পাৰ্চেণ্টত মানে ইণ্টাৰেষ্ট দিয়া হ'ব কিমান পাৰ্চেণ্ট ইণ্টাৰেষ্ট দিয়া হ'ব সেইটো ক্লিয়াৰলি মেনশ্যন কৰিব লাগিব ফৰ একজাম্পল ধৰি ল'লোঁ এ বি চি পাৰ্টনাৰ্ছ আছিলে আৰু তেওঁলোকে কি হয় এখন পাৰ্টনাৰশ্বিপ ফাৰ্ম ষ্টাব্লিছ কৰিছে আৰু তেওঁলোকৰ পাৰ্টনাৰশ্বিপ যিখন ডিট আছিলে ডিটত মেনচন কৰিছে যে সেই ফাৰ্মখনৰ যিটো পাৰ্টনাৰ্ছবিলাকে যিটো কেপিটেল কণ্ট্ৰিবিউট কৰিব তাৰ ওপৰত কি হয় ছাপ'জ যোনটো ফাইভ পাৰ্চেণ্ট ইণ্টাৰেষ্ট দিয়া হ'ব চ' যদি ফাইভ পাৰ্চেণ্ট ইণ্টাৰেষ্ট দিয়ে তেতিয়াহ'লে ক্লিয়াৰলি তাত মেনচন কৰিবলৈ পাৰ্টনাৰশ্বিপবিধ মেনচন কৰিব লাগিব যে ফাইভ পাৰ্চেণ্ট ইণ্টাৰে ইণ্টাৰেষ্ট ইজ গিভেন অন দ্য কেপিটেল দিয়া হ'ব বুলি মেনচন কৰিব লাগিব নেক্সট আছে ৱেডাৰ দ্য ইণ্টাৰেষ্ট অন ড্ৰয়িংছ উড বি ছাৰ্ছ অ'ৰ নট ইফ চাৰ্ছ এট হোৱাট ৱে চ' ইণ্টাৰেষ্ট অন ড্ৰয়িংছ ত' আমি গম পালোঁ ড্ৰয়িংছ মানে কি হয় যেতিয়া অ'নাৰবিলাকে বা পাৰ্টনাৰ্ছে যেতিয়া ফাৰ্মখনৰ পৰা মানি উইড্ৰ কৰে বা গুডছ উইড্ৰ কৰে সেইটোকে আমি ড্ৰয়িংছ বুলি কওঁ ফৰ এক্সাম্পল চাপ'জ ধৰি ল'লোঁ যে পাৰ্টনাৰ্ছবিলাকে ফাৰ্মখনৰ পৰা কেছ উইড্ৰ' কৰিছে চ' এই কেছ যিটো উইড্ৰ কৰিলে ড্ৰয়িংছ মানে চ' ড্ৰয়িংছৰ ওপৰত ইণ্টাৰেষ্ট চাৰ্ছ কৰিব নকৰে ফাৰ্মখনে যদি ড্ৰয়িংছৰ ওপৰত ফাৰ্মখনে ইণ্টাৰেষ্ট চাৰ্চ কৰে সেইটো কিমান ৰেটত কিমান পাৰ্চেণ্টত দা চেল টু বি এলাউড টু দ্য পাৰ্টনাৰ্ছ অ' নট এতিয়া চোৱা পাৰ্টনাৰ্ছবিলাকেতো ফাৰ্মখনৰ কাৰণে চ' সেই পাৰ্টনাৰ্ছবিলাকে পাব নে নাপায় সেইটো পাৰ্টনাৰশ্বিপ ডেটত ক্লিয়াৰলি মেনচন কৰিব লাগিব আৰু যদি চেলাৰী বা কমিশ্যন এলাউ কৰে ফাৰ্মখনে যদি পাৰ্টনাৰশ্বিপ ডেটত যদি মেনচন থাকে যে চেলাৰী বা কমিশ্যন পাৰ্টনাৰবিলাকক দিয়া হ'ব তেতিয়া কিমান এমাউণ্টৰ চেলাৰী দিয়া হ'ব বা কিমান ৰেটত কমিশ্যন দিয়া হ'ব সেইটো মেনচন কৰিব লাগিব পাৰ্টনাৰশ্বিপ ডেটখনত ছ' নেক্সট কুৱেশ্যন নাম্বাৰ চেভেন ৱেডাৰ দ্য পাৰ্টনাৰছ উইল বি এলাউড টু কনট্ৰিবিউট লোন অৰ এডভান্স টু দ্য ফাৰ্ম ইফ দ্য ইফা ইফ এলাউড দ্য ৰেট অফ ইণ্টাৰেষ্ট অন চাছ লোন শ্বুড বি মেনশ্যন কি কৈছে যে পাৰ্টনাৰ্ছবিলাকে ফাৰ্মখনলৈ কেপিটেল কণ্ট্ৰিবিউট কৰাৰ উপৰিও লোন বা এডভান্স যিখিনি আমি লোন বুলি কওঁ চ' লোন দিব পাৰিবনে নোৱাৰে সেইটো পাৰ্টনাৰশ্বিপ ডিটত ক্লিয়াৰলি মেনচন কৰিব লাগিব যে পাৰ্টনাৰ্ছবিলাকে ফাৰ্মখনলৈ লোন প্ৰভাইড কৰিব পাৰিবনে নোৱাৰে চ' যদি লোন প্ৰভাইড কৰিব পাৰে যদি পাৰ্টনাৰশ্বিপ ডিটত যদি মেনচন থাকে যে পাৰ্টনাৰ্ছবিলাকে কেপিটেল কণ্ট্ৰিবিউট কৰাৰ উপৰিও ফাৰ্মখনলৈ লোন প্ৰভাইড কৰিব পাৰিব চ' তেনে ক্ষেত্ৰত সেই লোনটো যে প্ৰভাইড কৰিব তাৰ ওপৰত কিমান ইণ্টাৰেষ্ট দিব কিমান ইণ্টাৰেষ্ট দিব সেইটো ক্লিয়াৰলি মেনচন কৰিব লাগিব আৰু অ'কে চ' নেক্সট হৈছিলে পইণ্ট নাম্বাৰ এইট দ্য মেথড অফ ডিটাৰমাইনিং দ্য ভেলু অফ গুড উইল অন দ্য ডেথ অ' দ ৰিটায়াৰমেণ্ট অফ এ পাৰ্টনাৰ চ' এতিয়া পাৰ্টনাৰশ্বিপ ফাৰ্ম এখনত কি হয় নিউ পাৰ্টনাৰে এডমিট হ'ব পাৰে নতুন পাৰ্টনাৰ আহিব পাৰে ফাৰ্মখনলৈ বা কেতিয়াবা এক্সিষ্টিং পাৰ্টনাৰ পুৰণা পাৰ্টনাৰ এজন তেওঁ কিবা পাৰ্চনেল প্ৰব্লেমৰ কাৰণে তেওঁ ফাৰ্মখনৰ পৰা কি হয় ৰিটায়াৰো ল কৰিব পাৰে ৰিটায়াৰমেণ্ট ল'ব পাৰে অৱসৰ ল'ব পাৰে হয় নে নহয় চ' এই ক্ষেত্ৰত এই ক্ষেত্ৰত যেতিয়া নিউ পাৰ্টনাৰজন আহিব বা যেতিয়া এজন এক্সিষ্টিং পাৰ্টনাৰ পুৰণি এজন অংশীদাৰ ফাৰ্মখনৰ পৰা যদি অৱসৰ লয় তেতিয়া কি হয় ফাৰ্মখনৰ গুড উইলটো ভেলুৱেশ্যন কৰোঁতে কোনবিলাক মেথড ইউজ কৰা হ'ব কোনটো মেথড ইউজ কৰি ফাৰ্মখনৰ গুড উইল যিটো আমি সুনাম বুলি কওঁ যিটো আমাৰ এচেট হয় এচেট বুলি আমি কনচিডাৰ কৰোঁ সুৰ নাম চ' সেইটো কোনটো মেথড ফ'ল' কৰি আমি গুড উইলটো ভেলুৱেশ্যন কৰিম ডিটাৰমাইন কৰিম সেইটো সেই মেথডটোৰ বিষয়ে ইয়াত ক্লিয়াৰলি মেনশ্যন কৰিব লাগিব নেক্সট আহিলে দ্য মেন আৰ ইন হুইচ দ্য লছ এৰাইজিং আউট অফ দ্য ইনচলভেঞ্চি অফ এ পাৰ্টনাৰ উইল বি শ্বেয়াৰ কি কৈছে ছাপ'জ ধৰি লোৱা ফাৰ্মখনৰ কি হ'ল লছ হ'ল আৰু লছ হোৱাৰ কাৰণে ফৰ ফৰ এক্সাম্পল কি হয় এজন পাৰ্টনাৰ আছিলে তিনিজন পাৰ্টনাৰ আছিলে এখন ফাৰ্মত আৰু তিনিজন পাৰ্টনাৰৰ ভিতৰত এজন পাৰ্টনাৰ সেই ইনচলভেণ্ট হৈ গ'ল মানে দেউলীয়া হৈ গ'ল চ' এতিয়া যদি ফাৰ্মখনৰ যদি চাপ'জ ধৰি লোৱা লাইবিলিটি এৰাইজ হ'ল ফাৰ্মখনৰ লাইবিলিটি পে'মেণ্ট কৰিব লাগে চ' তাত লাইবিলিটি পে'মেণ্ট কৰাৰ যিটো ৰেচপনচিবিলিটি সেইটো গোটেইকেইজন পাৰ্টনাৰে থাকে গোটেইকেইজন পাৰ্টনাৰে ৰেচপঞ্চিবিলিটি থাকে কিন্তু ছাপ'জ ধৰি লওক তাৰে এজন পাৰ্টনাৰ সি ইনষ্টভেণ্ট হৈ গ'ল দেউলীয়া হৈ গ'ল তেওঁৰ ওচৰত তেওঁ দুখীয়া হৈ গ'ল তেওঁৰ ওচৰত ফাৰ্মখনৰ লাইবিলিটি পে ৰিপেয়াৰ কৰিবলৈ তেওঁৰ ওচৰত একো মানে প্ৰপাৰ্টি বা একো কেছ নাই চ' তেনে ক্ষেত্ৰত চ' পাৰ্টনাৰশ্বিপ এতিয়া আমি অলৰেডি পঢ়ি আহিছোঁ যে পাৰ্টনাৰশ্বিপখন কি আনলিমিটেড লাইবিলিটি তেওঁলোকৰ যিমান লাইবিলিট আছে ফাৰ্মখনত গোটেইখিনি লাইবিলিটি পাৰ্টনাৰ্ছেপ বি এ কৰিব লাগিব পাৰ্টনাৰশ্বেপ পেমেণ্ট কৰিব লাগিব চ' ইন ডেট কেছ সেই ক্ষেত্ৰত কি হ'ব যে যিজন পাৰ্টনাৰ ইনচলভেণ্ট হৈ গ'ল দুখীয়া হৈ গ'ল তেওঁতো পে'মেণ্ট কৰিব নোৱাৰে লাইবিলিটিখিনি চ' সেই ক্ষেত্ৰত বাকী পাৰ্টনাৰকেইজনে কেনেকৈ সেই লাইবেলিটিটো পে'মেণ্ট কৰিব তাৰ কি কি প্ৰচিজাৰ হ'ব চ' সেই বিষয়ে ক্লিয়াৰলি ইয়াত মেনশ্যন থাকিব লাগিব ছ'কেই চ' এইবিলাকেই আছিলে কি হয় পাৰ্টনাৰশ্বিপ ডিডৰ কণ্টেণ্টবিলাক চ' আমি আমি যদি ৰিকেপ কৰোঁ যে পাৰ্টনাৰশ্বিপ ডিডত মেইনলি দুটা ক্ল'জত ইনফৰ্মেশ্যনবিলাক ৰেকৰ্ড কৰা হয় এটা জেনেৰেল ক্ল'জ বুলি কোৱা হয় এটা একাউণ্টছ ক্ল'জ বুলি কোৱা হয় এতিয়া জেনেৰেল ক্ল'জত কি কৰা হয় জেনেৰেল ক্ল'জত জেনেৰেল ইনফৰমেশ্যনবিলাক জেনেৰেল ইনফৰমেশ্যন ৰিগাৰ্ডিং দ্য বিজনেছ বা জেনেৰেল ইনফৰ্মেশ্যন ৰিগাৰ্ডিং দ্য পাৰ্টনাৰ্ছ সেইবিলাক কি হয় ৰেকৰ্ড কৰা হয় জেনেৰেল ইনফৰমেশ্যন আৰু যদি আমি একাউণ্ট ক্ল'জটো কথা কওঁ তে তাত বেচিকেলি কি হয় আমাৰ একাউণ্টছবিলাক একাউণ্টছ ৰিলেটেড যিবিলাক ইনফৰমেশ্যন হ'ব বা কণ্টেণ্ট হ'ব সেইবিলাক ৰেকৰ্ড কৰা হয় মানি ৰিলেটেড যিবিলাক ইনফৰ্মেশ্যন ঔকে নেক্সট আমি চাওঁ ৰুলচ ইন দ্য এবচেঞ্চ অফ পাৰ্টনাৰশ্বিপ ডিট আমি অলৰেডি পঢ়ি আহিছিলোঁ যে পাৰ্টনাৰশ্বিপ ডিট আৰু আমাৰ এইখন ইণ্ডিয়ান পাৰ্টনাৰশ্বিপ এক্ট নাইনটিন থাৰ্টি টুৰ বিষয়ে আমি অলৰেডি পঢ়ি আহিছোঁ ছ' ইয়াত কি কৈছে ৰুলছ ইন দ্য এবচেঞ্চ অফ পাৰ্টনাৰশ্বিপ ডিট যদি এখন বিজনেছ পাৰ্টনাৰশ্বিপ ফাৰ্ম এখনত বা অংশীদাৰী প্ৰতিষ্ঠান এখনত যদি পাৰ্টনাৰশ্বিপ ডিট নাথাকে যদি পাৰ্টনাৰ্ছবিলাকৰ মাজত তেনেকুৱা কোনো এগ্ৰিমেণ্ট নাথাকে ত' তেতিয়া কি হ'ব তেতিয়া কি হ'ব যদি পাৰ্টনাৰ্ছবিলাকৰ মাজত তেনেকুৱা কোনো পাৰ্টনাৰশ্বিপ ডিট বা এগ্ৰীমেণ্ট নাথাকে তেতিয়া কি হ'ব আমাৰ যিখন পাৰ্টনাৰশ্বিপ এক্ট নাইণ্টিন থাৰ্টি টু সেইখনৰ যিখিনি ৰুলচ এণ্ড ৰেগুলেশ্যন সেইখিনি ফ'ল' কৰিব লাগিব সেই ৰুলচ এণ্ড ৰেগুলেশ্যনছখিনি ফ'ল' কৰিব লাগিব চ' এইটোৱেই কৈছে যে দ্য ৰুলচ এপ্লিকেবল ইন দ্য এপচেঞ্চ অফ পাৰ্টনাৰশ্বিপ ডিট যদি অংশীদাৰী প্ৰতিষ্ঠানখনৰ যদি কোনো ধৰণৰ তেনেকুৱা অংশীদাৰী দলিল বা যিবিলাক পাৰ্টনাৰ্ছবিলাকৰ মাজত যদি এগ্ৰিমেণ্ট তেনেকুৱা কোনো ধৰণৰ এগ্ৰীমেণ্ট নাথাকে তেতিয়া আমাৰ আমাৰ যিখন ইণ্ডিয়ান পাৰ্টনাৰশ্বিপ এক্ট নাইণ্টিন থাৰ্টি টুৰ আণ্ডাৰ যিখিনি প্ৰভিজন হ'ব বা যিখিনি ৰুলচ এণ্ড ৰেগুলেশ্যন হ'ব সেইখিনি ফল' কৰি আমি পাৰ্টনাৰশ্বিপ বিজনেছটো চলাব লাগিব বা মেনেজ কৰিব লাগিব ছ' এতিয়া সেই পাৰ্টনাৰশ্বিপ বিজনে পাৰ্টনাৰশ্বিপ এক্ট নাইণ্টিন থাৰ্টি টুত মেনচন থকা আমি ৰুলবিলাক চাই লওঁ ফাৰ্ষ্টটো কৈছে পাৰ্টনাৰ্ছ ছেল শ্বেয়াৰ প্ৰফিট আৰু লছ ইকুৱেলি যদি পাৰ্টনাৰ্ছবিলাকৰ মাজত তেনেকুৱা কোনো ধৰণৰ এগ্ৰিমেণ্ট হোৱা নাই যে তেওঁলোকে পাৰ্টনাৰ্ছবিলাকৰ মাজত কেনেকৈ প্ৰফিট শ্বেয়াৰ কৰিব তেতিয়া কি কোম্পানীজ আমাৰ পাৰ্টনাৰশ্বিপ এক্ট যিখন নাইনটিন থাৰ্টি টু সেইখনৰ প্ৰভিজনবিলাক ফ'ল' কৰিব লাগিব হয়নে নহয় চ' সেই প্ৰভিজনবিলাক কি মেনচন কৰা আছে যে পাৰ্টনাৰ্ছবিলাকৰ যিটো প্ৰফিট শ্বেয়াৰিং ৰেচিঅ' হ'ব সেইটো ইকুৱেলি পাৰ্টনাৰ্ছবিলাকে প্ৰফিট শ্বেয়াৰ কৰিব লাগিব চ' ছাপ'জ ধৰি ল'লোঁ ইয়াত ফৰ এক্সাম্পল ওৱান ইজ টু ওৱান মানে ইকুৱেলি চাপ'জ ধৰি লওক এখন পাৰ্টনাৰশ্বিপ ফাৰ্মত কি হয় এ বি দুজন পাৰ্টনাৰ আছে আৰু পাৰ্টনাৰ্ছ দুজনৰ পা পাৰ্টনাৰশ্বিপ ফাৰ্মখনৰ বা পাৰ্টনাৰ্ছ দুজনৰ মাজত কোনো ধৰণৰ তেনেকুৱা পাৰ্টনাৰশ্বিপ ডিট নাই বা এগ্ৰিমেণ্ট হোৱা নাই চ' তেনে ক্ষেত্ৰত কি হ'ব সেই পাৰ্টনাৰশ্বিপ ফাৰ্মখনে ইণ্ডিয়ান পাৰ্টনাৰশ্বিপ এক্ট নাইণ্টিন থাৰ্টি টুৰ যিখিনি প্ৰভিজনছ আছে যিখিনি ৰুলচ আছে সেইখিনি ফ'ল' কৰিব লাগিব আৰু এই যিখিনি ৰুলচৰ কথা কৈছে এইখিনি ক'ত ৰেকৰ্ড কৰা আছে এইখিনি আমাৰ ইণ্ডিয়ান পাৰ্টনাৰশ্বিপ এংক নাইণ্টিন থাৰ্টি টুৰ প্ৰভিজন হয় চ' সেইখিনি আমি ফ'ল' কৰিব লাগিব চ' সেই ৰুলচখিনি ফাৰ্ষ্ট যিটো ৰুল কৈছে যে পাৰ্ট যদি পাৰ্টনাৰ্ছবিলাকৰ মাজত কোনো ধৰণৰ তেনেকুৱা এগ্ৰিমেণ্ট নাই বা পাৰ্টনাৰশ্বিপ ডিট তেওঁলোকৰ নাই চ' তেতিয়া কি হ'ব পাৰ্টনাৰ্ছবিলাকে কি হয় আমাৰ ইণ্ডিয়ান পাৰ্টনাৰশ্বিপ এক্টৰ অনুসাৰে ৰুল অনুসৰি তেওঁলোকৰ প্ৰফিট শ্বেয়াৰিং ৰেচিঅ'টো কি ইকুৱেলি হ'ব ইকুৱেল হ'ব ইকুৱেলি প্ৰফিট শ্বেৰ এণ্ড লছবিলাক শ্বেয়াৰ কৰিব লাগিব ফৰ এক্সাম্পল আমি যদি ধৰি লওঁ এ বি দুজন পাৰ্টনাৰ আছে তেওঁলোকৰ ফাৰ্মখনত ছাপ'জ ধৰি লওক হাণ্ড্ৰেড ৰুপিচ এটা প্ৰফিট হৈছে চ' তেতিয়া সেই ক্ষেত্ৰত সেই প্ৰফিটটো কেনেকৈ ডিষ্ট্ৰিবিউট কৰিব ইকুৱেলি ডিষ্ট্ৰিবিউট কৰিব তেতিয়া এ ফিফটি ৰুপিচ পাব বি এ ফিফটি ৰুপিচ পাব ত' ইকুৱেলি প্ৰফিট আৰু লছবিলাক শ্বেয়াৰ কৰিব লাগিব নেক্সট পইণ্টটো কৈছে ন' ইণ্টাৰেষ্ট অন কেপিটেল কনট্ৰিবিউট কণ্ট্ৰিবিউটেড বাই দ্য পাৰ্টনাৰ্ছ চ' যদি ফাৰ্মখনত তেনেকুৱা পাৰ্টনাৰশ্বিপ দি নাই তেতিয়া কি কৰিব লাগিব তেতিয়া পাৰ্টনাৰ্ছবিলাকে যিটো কেপিটেল কণ্ট্ৰিবিউট কৰিব সেই কেপিটেলৰ ওপৰত কোনো ধৰণৰ ইণ্টাৰেষ্ট দিয়া নহয় পাৰ্টনাৰ্ছবিলাকে কোনো ধৰণৰ ইণ্টাৰেষ্ট ক্লেইম কৰিব নোৱাৰিব বা নাপাব ছ' নেক্সটটো কৈছে ন' চেলাৰী অ'ৰ ৰেমুনাৰেশ্যন ফৰ দ্য ৱৰ্ক ডান বাই দ্য পাৰ্টনাৰ্ছ ফৰ দ্য ফাৰ্ম ত' যদি পাৰ্টনাৰশ্বিপ ডেটত যদি মেনচন কৰা নাই যে পাৰ্টনাৰ্ছবিলাকে চেলাৰী পাবনে নাপায় চ' সেই বিষয়ে যদি পাৰ্টনাৰশ্বিপ ডেটত মেনচন কৰা নাই তেনেক্ষেত্ৰত কি হ'ব পাৰ্টনাৰ্ছবিলাকে ফাৰ্মখনৰ কাৰণে যিখিনি কাম কৰিব যিখিনি ৱৰ্ক ডান বাই দ্য পাৰ্টনাৰ্ছ ফৰ দ্য ফাৰ্ম চ' ইন ডেট কেচ কি হয় ন' চেলাৰী অ'ৰ ৰেমোনাৰেচন ইজ গিভেন টু দ্য পাৰ্টনাৰ্ছ তেনে ক্ষেত্ৰত কোনো ধৰণৰ চেলাৰী বা দমহা বা যিবিলাক ৰেমোনাৰেচন কি হয় পাৰ্টনাৰ্ছবিলাকক দিয়া নহ'ব নেক্সটটো কৈছে ন' কমিশ্যন কেন বি ক্লেইম বাই দ্য পাৰ্টনাৰ্ছ চ' চ' ছ' চিমিলাৰলি যদি পাৰ্টনাৰশ্বিপ দি ফাৰ্মখনৰ নাই যদি পা পাৰ্টনাৰশ্বিপ দি যদি এই টপিকটোৰ বিষয়ে যদি মেনশ্যন কৰা নাই যে কমিশ্যনৰ কথা যদি মেনচন কৰা নাই তেনে ক্ষেত্ৰত কি হ'ব পাৰ্টনাৰ্ছবিলাকে ফাৰ্মখনৰ পৰা কোনো ধৰণৰ কমিশ্যন ক্লেইম কৰিব নোৱাৰিব কোনো ধৰণৰ কমিশ্যন নাপাব নেক্সট কৈছে ইফ এনি লোন প্ৰভাইডেড বাই দ্য পাৰ্টনাৰ্ছ টু দ্য ফাৰ্ম দেন দে উইল গেট দ্য ইণ্টাৰেষ্ট এট ছিক্স পাৰ্চেণ্ট পাৰ এনাম অন চাছ লোন চ' মই অলৰেডি ডিছকাছ কৰি আহিছোঁ যে যদি পাৰ্টনাৰে কেপিটেল কণ্ট্ৰিবিউট কৰাৰ উপৰিও যদি ফাৰ্মখনলৈ যদি লোন প্ৰভাইড কৰে লোন দিয়ে ফাৰ্মখনলৈ তেনে ক্ষেত্ৰত কি হ'ব সেই পাৰ্টনাৰ্ছবিলাকে সেই লোনৰ ওপৰত ছিক্স পাৰ্চেণ্ট ইণ্টাৰেষ্ট পোৱাৰ অধিকাৰ থাকিব ছিক্স পাৰ্চেণ্ট ইণ্টাৰেষ্ট পাব তাৰ ওপৰত চ' এইটো পাৰ্টনাৰশ্বিপবিধ নাথাকিলেও এইটো আমাৰ ইণ্ডিয়ান যিখন পাৰ্টনাৰশ্বিপ এক্ট পাৰ্টনাৰশ্বিপ এক্টে এইটো অধিকাৰ দিছে যে পাৰ্টনাৰ্ছবিলাকে যদি ফাৰ্মখনলৈ যদি লোন প্ৰভাইড কৰে তেনেক্ষেত্ৰত ছিক্স পাৰ্চেণ্ট কি পাব সেই লোনৰ ওপৰত ইণ্টাৰেষ্ট পাব নেক্সট কৈছে ন' ইণ্টাৰেষ্ট অন ড্ৰয়িংছ কেন বি ছাৰ্চ বাই দ্য ফাৰ্ম চ' যদি পাৰ্টনাৰশ্বিপ ডিট নাই বা পাৰ্টনাৰশ্বিপ ডিট যদি মেনশ্যন কৰা নাই ইণ্টাৰেষ্ট অন ড্ৰয়িংছ চাৰ্চ কৰা হ'বনে নহয় তেনে ক্ষেত্ৰত কি হয় পাৰ্টনাৰশ্বিপ ফাৰ্মবিলাকে ড্ৰয়িংছৰ ওপৰত কোনো ধৰণৰ ইণ্টাৰেষ্ট চাৰ্চ কৰিব নোৱাৰিব চ' বেচিকেলি এইকেইটাই আছিলে ৰোল যিকেইটা নেকি আমি কি হয় যেতিয়া ফাৰ্ম ফাৰ্ম ব্যৱসায়িক প্ৰতিষ্ঠান চৰি অংশীদাৰী প্ৰতিষ্ঠানবিলাকৰ অংশীদাৰী প্ৰতিষ্ঠানবিলাকে যে যেতিয়া তেওঁলোকৰ অংশীদাৰী দলিল বা পাৰ্টনাৰশ্বিপ ডিত যদি নাথাকে তেতিয়া এই ৰুল এই ৰুলকেইটা এপ্লিকেবল হ'ব এই ৰুলকেইটা ফ'ল' কৰিব লাগিব আৰু এই ৰুলকেইটা ক'ত লিখা আছে এই ৰোলকেইটা আমাৰ ইণ্ডিয়ান যিখন পাৰ্টনাৰশ্বিপ এক্ট নাইণ্টিন থাৰ্টি টুৰ এই ৰুলকেইটা প্ৰভিজনকেইটা লিখা আছে ছ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে চ' থেংক ইউ